ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কৃষ্টি সাধনাস্থলী ঐতিহাসিক পকী তথা বৰ্তমানৰ অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ অধীনস্থ জ্যোতি ভাৰতী আৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ সমাধিস্থল সমন্বয় ক্ষেত্ৰ পৰিদৰ্শন কৰে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰাই। শোণিতপুৰৰ উপায়ুক্ত দেৱ কুমাৰ মিশ্ৰদেৱৰ লগতে মন্ত্ৰীগৰাকীক সংগ দিয়ে বিধায়ক পৃথ্বীৰাজ ৰাভাই। কলিবাৰীৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ সমাধিস্থল সমন্বয় ক্ষেত্ৰ পৰিদৰ্শন মন্ত্ৰী বিমল বৰাৰ। অসমৰ সাংস্কৃতিক ঐতিহ্যৰ চিৰনমস্য মহিৰুহ অক্লান্ত স্বাধীনতা সেনানী আৰু এগৰাকী মহান যুগদ্ৰষ্টা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱে আমাৰ জাতীয় জীৱনক উদ্বুদ্ধ কৰি থৈ গৈছে। আজি এই মহান সুন্দৰৰ পূজাৰী ৰাভাদেৱৰ সমাধিস্থলত গভীৰ শ্ৰদ্ধাৰে তেখেতৰ শিল্পীসত্তাক স্মৰণ মন্ত্ৰী বিমল বৰাৰ। তেজপুৰ সমষ্টিৰ বিধায়ক পৃথ্বীৰাজ ৰাভা আৰু শোণিতপুৰ জিলাৰ উপায়ুক্ত দেৱ কুমাৰ মিশ্ৰৰ সৈতে এই সমাধি ক্ষেত্ৰক উন্নীতকৰণ কৰাৰ চিন্তা চৰ্চাৰে মন্ত্ৰীগৰাকীয়ে বাৰ্তালাপ কৰে। কলাগুৰুজনৰ সৃষ্টিৰাজিসমূহক জীৱন্ত ৰূপ প্ৰকাশ কৰিবৰ কাৰণে প্ৰয়াস কৰি আহিছে তেজপুৰীয়া ৰাইজে, নাহৰ ফুলে নোহোৱাই। তাৰ কাৰণে সেই গীতৰ ওপৰত ভিত্তি কৰি এটা সুন্দৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে ঔ অসমীয়া ডেকাদল, তাৰো এটা ধুনীয়া প্ৰতিমূৰ্তি, তেনেধৰণৰ এটা ভাৱ দিবৰ কাৰণে, বাৰ্তা দিবৰ কাৰণে নিৰ্মাণ কৰিছে। খুব সুন্দৰ পৰিৱেশ। মই ভাবোঁ যে এই স্থানলৈকে আমাৰ অসমৰ বিভিন্ন প্ৰান্তত থকা ব্যক্তিসকল আহিব লাগে। আহি যাৰ সৌভাগ্য নহ'ল কলাগুৰুক জীৱনকালত সান্নিধ্য পোৱাৰ, মই ভাবোঁ তেখেতসকলে কিছু সময় যদি ইয়াতে অতিবাহিত কৰে, কলাগুৰুজনৰ লগত কিছু কথা হয়তো, তেখেত যদিও আমাৰ মাজত নাই, তেখেতৰ সৃষ্টিৰাজিসমূহ এই পৰিৱেশৰ মাজত থকা তেখেতৰ সমাধিয়ে আমাক বহু কথা জনাৰ শিকাৰ সুযোগ দিব। আজি মই ইয়ালৈকে আহিছোঁ আমাৰ সন্মানীয় বিধায়ক ডাঙৰীয়া, জিলা উপায়ুক্ত প্ৰমুখে, এই স্থানীয় ৰাইজৰ লগত খুব ভাল লগা এটা পৰিৱেশ। তেজপুৰৰ পৰা পল্লৱী বৰা, ৰিপৰ্ট খবৰ লাইভ।